মই যেতিয়া ভিডিও কৰিবলৈ লওঁ না তেতিয়া গানটো বজাই ল'ব চাউণ্ডটো কমাই দিয়া বুলি কৈছোঁ আকৌ চাউণ্ডটো কমাই দিয়া নাই আৰু গুড ইভিনিং আপোনালোকক মই আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে কুশলে আছে আৰু আমি বুঢ়া বুঢ়ী দুটা ওলাই আহিছোঁ এতিয়া বজাৰ কৰিবলৈ ঘৰত একো শাক চব্জি নাই তো সেইটো কাৰণে ইয়াক জোৰ জবৰদস্তি উলিয়াইছোঁ ব'লা বোলো বজাৰ কৰিবলৈ যাওঁ সৰু সৰু মানে নহয় ডাঙৰে হ'ব পাৰে ইয়াত মানে কি ৰাস্তাবোৰ একদম পূৰা ব্লক হৈ আছে কি কাম লগাইছে জানো তাকে উৎপলে কৈছে একদম গোটেই ৰাস্তাটোতে লগাইছে ন সিফালৰ পৰা আহি আছে ড্ৰেইনাৰী ছিষ্টেমে হ'ব চাগে এবাৰ বানপানী হ'ল যে পূৰা ড্ৰেইন ছিষ্টেম মোক কওঁতে ভুল হৈ গ'ল মানে সেইকাৰণে দুবাৰ সুধিছে এইবাৰ বানপানী হ'ল যে সেইকাৰণে চৰকাৰে কৈছে অহাবাৰ নহয় বোলে তাকেতো কি একো ধৰিব পৰা নাই এইবোৰ কি লিখা আছে কিবা কিবি লিখা আছে এইবোৰ নহয় ন লিখাবিলাক নহয় কোম্পানীটোৰ নাম আৰু পুৰা ভিৰ আছে আজি একদম আমাৰ ঘৰৰ ওচৰৰ পৰা ওলাইছোহে একদম ৰাস্তা ভিৰেই দিনত কাম কৰিলে যে এইখিনি দিনততো নহয় বাৰু কাম মই যে সেইদিনা দেখুৱাইছিলোঁ দিনততো কাম নহয়ে কিন্তু ৰাতি কৰিলেও এতিয়া গৰম যথেষ্টখিনিয়ে আছে ৰাতি কৰিলেও বহুত কষ্ট হ'ব যিকেইটা মানুহে কাম কৰে কিন্তু চেলুট মানিছোঁ দেই ইমান মানে গৰমত কাম কৰে চাহটো খোৱাই ল'বা নেকি আজি চাহ নবনালোঁ মই বোলো প্ৰথমে বাহিৰত আজি চাহকাপ খুৱাই লোৱা আৰু আমি যে যোনখনত সদায় চাহ খাওঁ সেইখনত চাহকাপ খাবলৈ ইমান ভাল লাগে সেইকাৰণে কৈছোঁ তাক আজি বোলো আগতে চাহকাপ খুৱাই লোৱা তাৰপিছতে যাম বুলি বজাৰ কৰিবলৈ আমাৰ গন্তব্য স্থান পাই গ'লোহি আমাৰ চাহৰ দোকান পিছে জেগা পাবানে আগত আছে নেকি ন এইটো ছাইডে থ'ব লাগিব এইফালে নাই এইটো ছাইডে আছে পাইছে নি পাইছে নি অঁ এইটো আছে একদম মুখৰ আগতে এটা পালোঁ দেই সিহঁতক দেখিলে মানে ক'ব দুকাপ চাহ গম পাবই আৰু যে চাহ খাবানে কফি খাব মই বোলো চাহ দে কফি নালাগে কফি এদিন খালোঁ ইমানেই চেনি দিলে নহয় নোৱাৰিলোঁ আৰু সিহঁতি গমেই পাই গ'ল আমি আহিলোঁ যে এই দুকাপ চাহ ন বোলে অঁ কৈছোঁ क्या लेगा क्या है भाई दाल वड़ा प्याज वड़ा पक्का वड़ा मेदू वड़ा चिकन रोल कटलेट ब्रेड पॉकेट चिकन समोसा वेज समोसा आलू बोंडा और पकौड़ा और वो भी है दाल वड़ा है की दिला प्याज पकौड़ा आलू बोंडा प्याज पकौड़ा और आलू बोंडा माने होसे हेरी आलू सब म हुई उठी आइसे से म मुखनत पूरा गंपवा गसे न तुम सब गिदा फुली आसे माने মই চকুকেইটা এটা অকল পানী মাৰিলোঁ মানে মুখখনত নামাৰিলোৱে পানীটো এই আমাৰ চাহ আহি গ'ল মইতো আধা খালোৱেই ভিডিঅ' কৰিবলৈ পাহৰিছিলোঁ তাৰপিছত এয়া হৈছে পকৰি আৰু এয়া হৈছে আলু চপ এয়া মই আধা ল'লোঁ নহয় এইটো এইটো আলু গণ্ডা বুলি কয় গণ্ডা ন আলু বণ্ডা আলু বণ্ডা বুলি কয় মানে এইটো আলু চপে হয় আৰু কিন্তু ইয়াৰ লগত যে যিখিনি চাটনি দিয়ে এইখিনি বহুত টেষ্টি হয় কেনেকুৱা লাগিছে খাবলৈ ভালনে টেষ্টি ন মই আলু চপটোহে খাম মানে কি এই আলু চপটো টেষ্টি লাগে এইটো অলপ অলপকে লোৱা আকৌ অলপ অলপকে লৈছো নগৈ জানো মোক আলু চপটো টেষ্টি মজা একচুৱেলি কি জানে আমি যে এই ৰেষ্টুৰেণ্টখনলৈ সদায় মানে আহোঁ কেলে আমি আহি আহি এনেকুৱা এটা ৰিলেশ্যন বনি গ'ল মানে নহয় ষ্টাফ তাহাঁতৰ মানে যিখিনি ষ্টাফ কাম কৰা ষ্টাফ একদম সৰু সৰু ল'ৰা আপোনাৰ বয়স খুব বেছি 21-22 বছৰমান হ'ব 21-22 বছৰ তেনেকুৱা নিচিনা হ'ব তাৰপিছত আহি আহি মানে কি ইহঁতৰ লগত এটা ইমান ঘৰুৱা ৰিলেশ্যন নিচিনা হৈ গ'ল নহয় আমাৰ মানে আহিয়ে ভাল লাগে ইয়ালৈ তো সেইটো কাৰণে আমি চাহ খাবলৈ হ'লে মানে যে কেতিয়াবা আমাৰ ঘৰত মানে বনাবলৈ মন কেতিয়াবাতো বনাবলৈ মন নাযায় বাৰু কিন্তু বনাবলৈ মন গ'লেও কওঁ বোলো ব'লা তাতে খাওঁগৈ আৰু একচুৱেলি ৰিলেশ্যনটো তেনেকুৱাই হ'ব লাগে নেকি মই ভাবোঁ মানে হোটেল এখন খুলিলে মানে তো তেতিয়া সেই এতিয়া যেনেকৈ আমি মানে একেটা কাষ্টমাৰে দুবাৰ মানে দুবাৰ তিনিবাৰ তেনেকৈ যাওঁ তো সেই সেনেকৈ মানে ৰিলেশ্যনটো বনিলে ধৰি লওক কাষ্টমাৰবিলাক বাৰে বাৰে আহি থাকিব তো এয়া আমাক খাই বৈ মেলি হৈ গ'ল আমি পাই গ'লোঁ সি লুলুলৈ তাৰপিছত প্ৰথমে ভাবিছোঁ হেৰিখিনি লৈ লওঁ মানে ড্ৰাই যিখিনি দাইল চাউল আৰু তেল এইবিলাক শাক পাচলিও ল'বলৈ আছে শাক পাচলিখিনি বোলো পাছত ল'ম তো এইফালে আহি গ'লোঁ এতিয়া মই এইখিনি চাউলৰ ছেকশ্যন প্ৰথমে চাউলখিনি চাই লৈছোঁ কোনখিনি লওঁ তাৰপিছত এইখিনি হৈছে দাইলৰ ছেকশ্যন এইবিলাক হৈছে 1 কেজি 2 কেজি তেনেকৈ কিবা অফাৰ আছিলে মানে ধৰি লওক 2 কেজি এনেকৈ দাইল ল'লে তাৰ লগত 500 গ্ৰাম কিবা অফাৰ মানে এটা ফ্ৰী তেনেকৈ আছিলে তো তাৰপিছত মই সেয়া চাই লৈছোঁ আৰু কি কি লাগে তো মই লৈছোঁ মচুৰ দাল মগুৰ ডাল আৰু ৰহৰ ডাল এইকেইটা লৈ লৈছোঁ এইকেইটা ডেইলি খোৱা হয় যে তো এইকেইটাহে সোনকালে শেষ হৈ যায় তাৰপিছত এয়া ল'লোঁ বুটো কেতিয়াবা মাজে মাজে খাওঁ মানে এনেকৈ তিয়াই মেলি থৈ দিওঁ তাৰ মগু তাৰপিছত এইটো ল'লোঁ বাকলি থকা যিটো যে ৰহৰ ডালটো এইটো খাই ভাল লাগে দেই আৰু চবেই কৈছে এইটো বোলে বহুত হেল্ডি হয় তো সেইটো কাৰণে এইটো লৈ ল'লোঁ এতিয়া এফালে আহি গ'লোঁ এয়া মগুৰ ডাল
লবলে কারণে আমি যে শাক পাচলি বজার করে মেলি আহি ঘরত সোমাই বস্তু বাহানিব মই সিজিল লগাই মেলি থলো তারপর আকো মানে ফেস্টিভেল সিটি মললে উলাই গুছি আইলো একচুয়ালি এতিয়া কেটা বাজিছিল জানেনে রাতে 9টা বাজিছিল উৎপলর মানে কি পটককে তার মনত পড়লে যে তার মোবাইলটো অকমান প্রবলেম দি আছিল তো সেই মোবাইলটো তার ঠিক করবলে আছে এতিয়া মানে ঠিক নকলে তার দিগদার হব হি আকো মানে রিয়াদলে যাব লাগিব সাউদি যাব লাগিব তো সেইটো কারণে হি কলে বলে নাই বলা গো পিনে পটাপট ঠিক করে আহোগে তারপর আমি উলাই মেলি আহিলো আহি অলরেডি তার মোবাইলের কাম হয়ে গেল তারপর এটাতো ভোক লাগিছে আর ঘরে গিয়ে পিনে বলো এটা ঘরে গিয়ে খাই থাকলে আমার দেরি হব তো গতি বলা বলো লুলুতে ইয়াতো আছে লুলু হেৰি হাইপার মার্কেট তো তাতো একদম ধুনিয়াকে এনেকে খোৱা বস্তু পোৱা যায় আর মই আপনাদের এখিনি দেখাইছিলো যদি আপনার মন যায় সালাদ খাবলে স্যান্ডউইচ তারপর ভাত সাত এইবিল সব পোৱা যায় আর এইখিনি হয়েছে হেৰি কি বলি কয় সালাডের সেকশনে তারপর উপর আছে ওটসর সেকশন এইখিনি হয়েছে ফ্রুটস এয়া নুডলস সুডলস আছে আর এইখিনি হয়েছে আপনার ফ্রেশকে বনায় থাকে থাকে পিজা এইবিল আর চাইনিজ নামে নজানো মই এইখিনি হয়েছে স্নেক্স আপনি চাহর খাবা তো এটা ইয়াতো তো তোমার আপনার রাতে গোটে রাতিয়ে খোলা থাকে বলে কব লাগিব মানুষগুলো অহা যা করিয়ে থাকে তো সেইটো কারণে উৎপলক কলো বলো বোলে ইয়াতে খাই যাও ইয়াতো তো বনায় থাকা থাকবে এটা তো আমি একচুয়ালি কি হল হেৰি ললো চাহ আকো ললো উৎপলে কৈছে চাহ একাপ খাওঁ বোলে খোজকাঢ়িকে ভাগৰ লাগিছে তো চাহো লৈছে তাৰপিছত ই লৈছে ইয়াত হেৰি ফ্ৰেছ বেকাৰী বিস্কুট বনাই থোৱা থাকে তো সেয়া লওঁ বুলি ক'লে মই চাহ লোৱা বোলো সেয়া কৰ্ণফ্লেক্স মাৰ্বল হলিক্স দেন পিষ্টা গোটেইকেইটা মিক্স কৰি কিনা লৈছা মানে মিক্স কৰি পিনে লৈছা নেকি তুমি বিস্কুট লৈছা বুলি কোৱা তুমি কি ল'লা খাম বুলি কৈছিলে বোলে হেৰি ক'ত পৰঠা খাম বুলি কৈছিলে পৰঠা কিন্তু ফাইনেলি হৈ গ'ল এই সৰু বাতিটো যে দেখাইছোঁ এইটোত নহয় তেওঁলোকে কিবা নতুন মানে মেংগ' ফ্লেভাৰ দি দৈ মেংগো আৰু চাগুদানা দি এনেকৈ কিবা আইচক্ৰীম এটা বনাইছে মানে কিন্তু আইচক্ৰীমটো এনেকৈ টান হৈ থকা নাই লিকুইড ফৰ্মতে আছে তেওঁলোকে টেষ্টিং কৰিব দিছিলে আৰু এনেকৈ সৰু সৰু টেষ্টিং কৰিবৰ কাৰণে সৰু সৰু ডবাত থৈ দিছে তো তাৰে মই এটা উঠাই আনিলোঁ উঠাই খাই চাইছোঁ খাবলৈ যে সঁচাকৈ বহুত টেষ্টি তাৰপৰা এইফালে উৎপলে আনিলে এয়া চাহ চাহটো থাকিবই আৰু আমাৰ দুটাৰ চাহটোৱে মেইন কিন্তু হেৰি চাহকাপটো দেখি পিনে মই কৈছোঁ ইমানেই ডাঙৰ ডাঙৰ বোলো চাহকাপ দুইটাই হেক কৰিব পাৰিমনে বোলো তো কুটপলে কৈছে ট্ৰাই কৰা আৰু মই কৈছোঁ তুমি বোলো এটা চাহ ল'বা নহ'লে দুইটাই হেক কৰিব নোৱাৰিম বোলো আৰু ৰাতি বেছিকৈ যদি চাহটো খাই দিওঁ পেটটো ভৰ্তি হৈ যায় টোপনিটো নাহা হৈ যায় তো সেইটো কাৰণে কৈছোঁ আৰু যেনে তেনে হেক কৰিব লাগিব আৰু বোলো এতিয়া এইফালে মই নুডলছটো ট্ৰাই কৰি চাইছোঁ আৰু এইটো চাইনিজ নহয় কোৰিয়ান নুডলছ হয় কোৰিয়ান নুডলছত আকৌ আপোনাৰ ভেজিটেবলছ বেছি থাকে চিকেন ভেজিটেবলছ এনেকৈ বেছি থাকে নুডলছৰ পৰিমাণটো কম থাকে তো খাইছোঁ টেষ্টিয়ে লাগে মই বাৰু এইটো আগতেও টেষ্ট কৰিছোঁ খাবলৈ টেষ্টিয়ে লাগে তো ভিডিঅ'টো তেতিয়াহ'লে আজিলৈ ইমানতে শেষ কৰিছোঁ যদি আমাৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে এটা লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইব বাটনৰ ওচৰত থকা বেল বাটনটো দবাবলৈ নাপাহৰিব তো ভিডিঅ'টো তেতিয়াহ'লে আজিলৈ ইমানতে ৰাখিছোঁ বাই বাই গুড নাইট আৰু আমাৰ দাদাই দেখিছেনে কি খায়